ৰাধি ফুৰা এটি মন উন্মাদ হৈ হেপাহৰ বিচৰণ ধুপি ধুপি তৰালি ফুৰা এটি মন উন্মাদ হৈ ৰোধৰে ৰং ৰং সাতু ৰং সাতুৰি পাৰি হবলে যে মন যাত্ৰা যে নাকি আঁকি জানে মনে কৰা তো আমাৰ মাংস লোৱা হৈ গ'ল, এতিয়া আকৌ আমি ঘৰ গৈ আছো। দোকানখন একো নাছিলে, এইটো গলিত আজি ফাৰ্ষ্ট টাইম আহিছো মই। তুমি আগতে আহি পাইছা নেকি? সপোনৰে পৃথিৱী এখন জুখি চাবলৈ সন্মুখত আছে কত বাধাৰে ওজন গানৰে গুঞ্জন আলোড়ন বুকুতে বাজি থকা ৰাজীৱন ৰোদৰে ৰং ৰং সাতু ৰং সাতুৰি পাৰি হবলে যে ভাল নহয়, লাইনত ভাল নহয়।